নমস্কাৰ AXIA IAS একাডেমীলৈ স্বাগতম জনাইছো আজি আমি লৈ আহিছো এডিটোৰিয়েল এনালাইসিস 22 জুনৰ এডিটোৰিয়েল এনালাইসিসবোৰে আমাক সিভিল সাৰ্ভিস এক্সামিনেশনৰ প্ৰিলিমছ মেইনছ আৰু ইন্টাৰভিউত ডাইৰেক্টলি আৰু ইনডাইৰেক্টলি সহায় কৰে আমি অনলাইন যোগে এটা ব্ৰিফ এনালাইসিসে লৈ আহোঁ আপোনালোকে যদি ডিটেইলছত জানিব বিচাৰে তেন্তে আমাৰ ক্লাছৰুমত জয়েন কৰিব কিয়নো বৰ্তমান আমাৰ APSC আৰু UPSC ফাউণ্ডেশ্যনেল বেটছৰ এডমিশ্যন ওপেন হৈ আছে য'ত আপোনালোকে পাব ইন্টিগ্ৰেটেড এপ্ৰোচত প্ৰিলিমছ মেইনছ আৰু ইন্টাৰভিউ প্ৰিপাৰেশ্যন এক্সপাৰ্ট ফেকাল্টি গাইডেন্স সম্পূৰ্ণ সিলেবাস কভাৰ কৰা হয় 24/7 লাইব্ৰেৰী ফেচিলিটি আৰু উইকলি মক টেষ্ট কণ্ডাক্ট কৰা হয় গতিকে পলম নকৰি যোগাযোগ কৰিব আমাৰ এই স্ক্ৰীনত ডিসপ্লে কৰা ফোন নম্বৰটোত আজি আমাৰ প্ৰথম আৰ্টিকেলটো আছে এনাৰ্জি সিকিউৰিটি ৰিলেটেড ইয়াতে আৰ্টিকেলটো হৈছে ৰোড টু এনাৰ্জি সিকিউৰিটি পাছেছ থ্ৰু আৱাৰ ফাৰ্মছ যেতিয়াৰ পৰা US আৰু ইৰাণৰ যুদ্ধখন হ'ল ষ্ট্ৰেট অফ হৰমুজৰ ব্লকৰ পাছত কি ধৰণে এনাৰ্জি কাৰণে আমাৰ ইণ্ডিয়াই কেনেকুৱা প্ৰব্লেম ফেচ কৰিছে বা এই এনাৰ্জি সিকিউৰিটিটো আমি ৰক্ষা কৰিবৰ কাৰণে কেনেকুৱা ধৰণৰ ষ্টেপছ ল'ব লাগে ইনিচিয়েটিভ ল'ব লাগে এনেকুৱা ৰিলেটেড আৰ্টিকলছ আমি প্ৰায়ে পাই থাকোঁ আজিও ইয়াৰ লগতে জড়িত আৰ্টিকেলটোত আৰ্গিউ কৰিছে অথৰ দুইগৰাকীয়ে যে ইণ্ডিয়াৰ এনাৰ্জি সিকিউৰিটি আৰু এগ্ৰিকালচাৰৰ ডেভেলপমেণ্টটো এচিভ কৰিব পাৰোঁ আমি একেলগে কেনেকৈ ফাৰ্মছক যেতিয়া আমি টাৰ্ণ কৰিম আৰু এনেকুৱা বনাম চেণ্টাৰ্ছ অফ ক্লিন এনাৰ্জি প্ৰডাকশ্যন হিচাপে আমি ফাৰ্মবোৰক যেতিয়া বনাব পাৰিম তেতিয়া স্পেচিয়েলি কিহৰ দ্বাৰা চ'লাৰ পাৱাৰ জেনেৰেশ্যনৰ দ্বাৰা এতিয়া ইণ্ডিয়াৰ এনাৰ্জি ডিপেণ্ডছ হেভিলি কিহৰ ওপৰত হৈ আছে ইণ্ডিয়াৰ ইকনমিটো হেভিলি ডিপেণ্ড কিহৰ ওপৰত হৈ আছে এগ্ৰিকালচাৰৰ ওপৰত কিন্তু ক্লাইমেট চেঞ্জে কি কৰিছে ফাৰ্মিঙক আৰু ডিফিকাল্ট কৰি তুলিছে যিহেতু কিহৰ দ্বাৰা ৰাইজিং টেম্পাৰেচাৰ ৰাইজ হৈছে ৱাটাৰ স্কেয়াৰচিটি আছে আনপ্ৰেডিক্টেবল ৱেডাৰ হ'ব ধৰিছে কিহৰ কাৰণে আমাৰ ক্লাইমেট চেঞ্জৰ কাৰণে একেটা সময়তে ইণ্ডিয়াক এতিয়া কি লাগে ক্লিন এনাৰ্জি লাগে যাতে আমি ফসিল ফিউৱেলৰ ডিপেণ্ডেঞ্চিটো কমাই দিওঁ আমাৰ এনাৰ্জি সিকিউৰিটিটো যাতে ইম্প্ৰুভ কৰিব পাৰোঁ তাৰ কাৰণে অথৰগৰাকীয়ে সাজেষ্ট কৰিছে যে সলিউশনটো কিহত আছে ট্ৰান্সফৰ্ম কৰিব লাগিব আমি এতিয়া অন্নদাতা কোন হয় ফুড প্ৰভাইডাৰ্ছ ফাৰ্মাৰ্ছসকল অন্নদাতাক ইনটু উৰ্জাদাতা এতিয়া এনাৰ্জি প্ৰভাইডাৰ হিচাপেও তেওঁলোকক কি কৰিব লাগিব ট্ৰান্সফৰ্ম কৰিব লাগিব এলাউ কৰিব লাগিব ফাৰ্মাৰ্ছসকলক জেনেৰেট কৰিবৰ কাৰণে সোলাৰ পাৱাৰ আৰু একেলগে এগ্ৰিকালচাৰ এক্টিভিটি তেওঁলোকে খেতি কৰি থাকিব আৰু ওপৰত সোলাৰ পেনেল এনেকুৱা ধৰণে লগাই দিব লাগে যাতে এগ্ৰিকালচাৰৰ লগতে তেওঁলোকে কিহৰ উৰ্জাদাতাও হ'ব পাৰে এনাৰ্জি প্ৰভাইডাৰ্ছো যাতে হ'ব পাৰে PM কুসুম আৰু এগ্ৰিভল ভল্টেক্সৰ কথা ইয়াতে মেনশ্যন কৰিছে 18 কেইগৰাকী আৰ্টিকেলটোত হাইলাইট কৰিছে PM কুসুম স্কিমৰ বিষয়ে য'ত প্ৰমোট কৰে সোলাৰ পাম্পছ সোলাৰ পাৱাৰ জেনেৰেশ্যন ৰুৰেল এৰিয়াত তথাপিতো 18 কেইগৰাকী আৰ্গিউ কৰিছে যে অকল ইনষ্টল কৰি দিলে নহ'ব সোলাৰ পাৱাৰ আৰু গতিকে কিয় আৰু বিশেষ এগ্ৰিভল্টেক্সৰ ওপৰত কি কৰিব লাগিব কাম কৰিব লাগিব এতিয়া এগ্ৰিভল্টেক কি হয় এনেকুৱা এটা চিষ্টেম হয় আমাৰ ইয়াতে কি টাৰ্মছতো দি থোৱা আছে আমি প্ৰত্যেকটো কি টাৰ্মছৰ এক্সপ্লেনেশ্যন দি ৰাখোঁ যিটো সময়ৰ অভাৱৰ বলত কিন্তু আমি প্ৰত্যেকটো টাৰ্মছৰ এক্সপ্লেনেশ্যন কৈ নাযাওঁ যিটো খুব ইম্পৰ্টেণ্ট সেইটোহে কৈ যাওঁ এতিয়া এগ্ৰিভল্টেক হৈছে এনেকুৱা এটা চিষ্টেম য'ত সোলাৰ পেনেলটো ইনষ্টল কৰিব এগ্ৰিকালচাৰ লেণ্ডৰ ওপৰত আৰু তলত খেতি কৰিব ক্ৰপছ গ্ৰ'ন কৰিব আণ্ডাৰনিথ দ্য পেনেল আৰু ফাৰ্মাৰ্ছসকলে কি কৰিব আৰ্ণ কৰিব পাৰিব ফাৰ্মিঙৰ পৰা একেলগে ইলেক্ট্ৰিচিটি জেনেৰেশ্যনৰ পৰাও এইটো ক্ৰিয়েট কৰে এটা ডুৱেল ইউজ মডেল ইনক্ৰিজ কৰিব ফাৰ্মাৰ্ছৰ ইনকাম প্ৰডিউচ কৰিব ক্লিন এনাৰ্জি গতিকে এগ্ৰিভল্টেক্সৰ ভালেমান বেনিফিটছ আছে যেনেকৈ ফাৰ্মাৰ্ছৰ ইনকাম বাঢ়িব ইম্প্ৰুভ কৰিব ক্ৰপ প্ৰডাক্টিভিটি ফাৰ্মাৰ্ছে কি কৰিব আৰ্ণ কৰিব পাৰিব চেলিং ইলেক্ট্ৰিচিটি এডিচনেল যি চেলিং ক্ৰপছ হ'ব এডিচনেল যি প্ৰডিউচ হ'ব তাক আৰু প্ৰডাক্টিভিটি কেনেকৈ বাঢ়িব ক্ৰপৰ পাৰ্চিয়েল শ্বেডছ ফ্ৰম সোলাৰ পেনেলছে প্ৰটেক্ট কৰিব এক্সট্ৰিম হিটৰ পৰা আমাৰ যি খেতি কৰা যাব সেই খেতিক ৰিডিউচ কৰিব ৱাটাৰ লছ কিয়নো ইভাপৰেশ্যন কম হ'ব ইম্প্ৰুভ কৰিব ৱাটাৰ এফিচিয়েঞ্চিটো এনাৰ্জি সিকিউৰিটি আহিব গতিকে large scale solar generation on farms can contribute significantly কিহলৈ ইণ্ডিয়াৰ ৰিনিউৱেবল এনাৰ্জি টাৰ্গেটলৈ ৰিডিউচ কৰিব ডিপেণ্ডেঞ্চ কিহৰ ওপৰত ইম্পৰ্টেড ফসিল ফিউলৰ ওপৰত গতিকে এনভাইৰমেণ্টেল বেনিফিটছ আছে জেনেৰেট কৰিব পাৰিলে যদি ক্লিন এনাৰ্জি হেল্প কৰিব ৰিডিউচ কাৰ্বন এমিশ্যন কৰিবলৈ কাৰণে ছাপৰ্ট কৰিব ক্লাইমেট ৰেজিলিয়েণ্ট এগ্ৰিকালচাৰটো গতিকে পলিচি ৰেকমেণ্ডেশ্যন ইয়াতে 18 কেইগৰাকীয়ে দিছে তেওঁলোকে কৈছে যে এক্সপাণ্ড কৰিবৰ কাৰণে গভমেণ্টৰ ছাপোৰ্ট বেয়ন সোলাৰ পাম্পছ টু ফুল এগ্ৰিভল্টেক চিষ্টেম
Provide কৰিব কৈছে subsidies আৰু financial incentive farmersক, encourage কৰিব কৈছে farmer cooperatives আৰু community based solar projects, আৰু develop কৰিব কৈছে institutional support আৰু financing mechanism যাতে small farmers সকলক participate কৰিবৰ কাৰণে help কৰিব পাৰে। এতিয়া strategic energy আৰু agriculture nexusটোত ইণ্ডিয়াৰ rapid macroeconomic growth structurally exposed কিহত হৈ আছে volatile geopolitical shocks in West Asia। এতিয়া আমি এইটো দেখিলোৱে আমাৰ যি মেক্ৰ ইকনমিক গ্ৰোথ আছিল কিন্তু এইটো লাহেকে আমি এক্সপ'জ হৈ গ'ল দিয়াৰ ভলেটিলিটিও যেতিয়া জিঅ' পলিটিকেল শ্বকছ আমি পালো গতিকে ডিপ ৰিলায়েন্স অন ইম্পৰ্টেড ফচিল ফিউল ফৰ ট্ৰান্সপৰ্ট পাৱাৰ কেমিকেল ফাৰ্টিলাইজাৰ মেনুফেকচাৰিং চাইমলটেনিয়াছলি ক্লাইমেট ৰিয়েলিটিজ চাচ এ ছেভিয়াৰ এল নিনো এনমেলিজৰ ফলতো আমাৰ এগ্ৰিকালচাৰত কি হৈছে মনচুন পেটাৰ্ণটো চেঞ্জ হৈছে নিগেটিভ ইম্পেক্ট পৰিছে frequently disrupt monsoon pattern threaten কৰে আমাৰ livelihood of 43% of the domestic workforce যি নেকি ফাৰ্মিঙৰ লগত জড়িত হৈ আছে গতিকে এগ্ৰি পিভি ষ্ট্ৰাকচাৰেল অল্টাৰনেটিভ এটা আনিব পাৰে আমি অলৰেডি ইণ্ডিয়া ছাকচেছ হৈছো 274 গিগাৱাট ৰিনিউৱেবল কেপাচিটি অলৰেডি আমি এচিভ কৰিছো সোলাৰ এক্সিডিং 150 গিগাৱাট গতিকে কাৰেণ্ট কনফিগাৰেশ্যন ৰিলাইজ প্ৰাইমেৰিলি অন চেন্ট্ৰেলাইজ মেগা সোলাৰ পাৰ্কছ আৰু ৰেচিডেঞ্চিয়েল ৰুফটপ ইনিচিয়েটিভ এই ফ্ৰেমৱৰ্কটোৱে ট্ৰান্সফৰ্ম কৰিব পাৰোঁ আমি ৰুৰেল ফাৰ্মলেণ্ডলৈ সেইটোকে অলৰেডি মই যিহেতু মেনশ্যন কৰিছোঁ অভাৰকামিং কষ্ট এণ্ড ইমপ্লিমেণ্টেশ্যন বেৰিয়াৰ প্ৰাইমেৰী ষ্ট্ৰাকচাৰেল বেৰিয়াৰ স্কেলিং এগ্ৰি পি ভি ইজ দ্য এলিভেটেড মাউণ্টিং ফাৰ্মাৰ্ছ মেক দিছ ছেট আপ 15% to 20% more expensive than conventional ground mounted solar array গতিকে অভাৰকাম কৰিবৰ কাৰণে এই ইনিচিয়েল কেপিটেল হাৰ্ডলছটো ষ্টেটছে ইমপ্লিমেণ্ট কৰিব লাগে প্ৰিফাৰেঞ্চিয়েল ফিড ইন টাৰিফ অফ এৰাউণ্ড 4.5 per kilowatt alongside capital subsidies under PM কুসুম বুলি কৈছে এটা হিষ্টৰিকেল ইভালুৱেশ্যন যদি আমি এই টপিকটো চাওঁ তেন্তে দেখিম যে পোষ্ট ইণ্ডিপেণ্ডেন্স আৰু গ্ৰীণ ৰিভলিউশ্যন এৰাটোত ফলো যদি আমি ইণ্ডিপেণ্ডেন্সৰ পিছত অভাৰৰাইড কৰিছিল নেশ্যনেল প্ৰায়ৰিটি অভাৰৰাইডিং নেশ্যনেল প্ৰায়ৰিটি ৱাজ চিকিউৰিং ফুড ছেল্ফ ছাফিচিয়েঞ্চি মেইনলি ফুড ছেল্ফ ছাফিচিয়েঞ্চিৰ কাৰণে কাম কৰিব বিচাৰিছিল লঞ্চ কৰিছিল গ্ৰীণ ৰিভলিউশ্যন তেতিয়াই দেখিলো আমি কি হয় ৰেপিড এগ্ৰিকালচাৰেল মেকানাইজেশ্যন কৰিলে মেছিভ এক্সপানশ্যন হ'ল গ্ৰাউণ্ড ৱাটাৰ ইৰিগেশ্যনত এক্সিলাৰেট দিছ ট্ৰান্সফৰ্মেশ্যনৰ কাৰণে ষ্টেট গভৰ্ণমেণ্টে কি কৰিলে হেভিলি ছাবচিডাইজ দিবৰ কাৰণে ষ্টাৰ্ট কৰিলে ফ্ৰী ইলেক্ট্ৰিচিটি টিউবৱেলছৰ কাৰণে এই সময়খনতে ষ্টেট ইলেক্ট্ৰিচিটি বৰ্ডছে মেনেজ কৰিলে এই কষ্টবোৰ ৰিলেটিভলি ৱেল এজ অভাৰঅল ৰুৰেল পাৱাৰ ডিমাণ্ড ৰিমেইন মডেষ্ট ফ্ৰেকশ্যন ৰাইজ অফ পপুলিষ্ট টাৰিফ আৰু ইউটিলিটি ভালনাৰেবিলিটি 1980 পৰা আনমিটাৰ্ড ফ্লেট ৰেট পাৱাৰ টাৰিফ বিকেম পাৱাৰফুল পলিটিকেল ৰুট টুল হ'বলৈ ধৰিলে এইবিলাক এতিয়া পলিটিকেলি চেঞ্চিটিভ ছাবজেক্ট হ'বলৈ ধৰিলে আনচেক গ্ৰাউণ্ড ৱাটাৰ এক্সট্ৰেকশ্যন ইমানেই বেছি হয় যে আমাৰ ৱাটাৰ টেবলটো কমিব ধৰিলে গতিকে ষ্ট্ৰাকচাৰেল ৰিফৰ্ম আৰু শ্বিফ্ট ৰিনিউৱেবলছলৈ কেতিয়াৰ পৰা আহিলে পাছেজ অফ দ্য ইলেক্ট্ৰিচিটি এক্ট অফ 2003 ইন্ট্ৰডিউচ কৰিলে মেণ্ডেটৰী কষ্ট ছাবচিডি কেপ এটা ফাংচনেল আনবাণ্ডলিং টু ষ্টেট ইলেক্ট্ৰিচিটি বৰ্ড ইনটু ছেপাৰেট জেনেৰেশ্যন ট্ৰান্সমিশ্যন ডিষ্ট্ৰিবিউশ্যন এণ্টিটিজ ঠিক তেনেকুৱা ধৰণে জৱাহৰলাল নেহৰু নেশ্যনেল ছ'লাৰ মিছন আহিলে মডাৰ্ণ ডিচেণ্ট্ৰেলাইজ ক্লিন এনাৰ্জি এৰা ইয়াত এতিয়া PM কুসুমৰ নিচিনা স্কিম অনা হৈছে এগ্ৰি ফটোভলটেক্সলৈ শ্বিফ্ট কৰিব বিচাৰিছে এতিয়া লজিকেল আৰু ফিলচফিকেল বেছটো যদি এই টপিকটো চাওঁ ডেমক্ৰেটিক ৰিএল'কেশ্যন অফ কেপিটেল যেতিয়া চেন্ট্ৰেলাইজ মডেল এটাৰ পৰা আঁতৰি যায় য'ত মেগা কৰ্পৰেশ্যনে ডমিনেট কৰে ছ'লাৰ পাৰ্কছ টুৱাৰ্ডছ কিহলৈ ডিচেন্ট্ৰেলাইজ মডেল যদি কৃষকসকলক দিয়া হয় সেইটো এটা ডিচেন্ট্ৰেলাইজ মডেল হ'ব য'ত ফাইনেন্সিয়েল ৰিটাৰ্ণছ অফ দ্য গ্ৰীণ ট্ৰানজিশ্যন ডিষ্ট্ৰিবিউট হ'ব এক্ৰছ মিলিয়নছ অফ স্মল হোল্ডাৰ্ছ ডেমক্ৰেটিক ৰিএল'কেশ্যন অফ কেপিটেল চেন্ট্ৰেলাইজ যি মেগা ছ'লাৰ পাৰ্কছ থাকে ডাঙৰ পাৰ্কছ যেনেকৈ বনায় তাৰ কাৰণে কি লাগে লাৰ্জ কণ্টিগুৱাছ ট্ৰেক্স অফ লেণ্ড লাগে অফেন কনচেনট্ৰেটিং ইকনমিক বেনিফিটছ উইদাউট ইনষ্টিটিউচনেল ডেভেলপাৰ এতিয়া এগ্ৰি পি ভিটোৱে শ্বিফ্ট কৰিব এই ডাইনেমিকটো ইউটিলাইজ কৰিব এক্সিষ্টিং স্মল হোল্ডাৰ ফাৰ্মলেণ্ডটোকে এইটো এনচিয়ৰ কৰিব কেপিটেল ফ্ল'জ ডাইৰেক্টলি ইনটু ৰুৰেল ইকনমি টাৰ্ণিং দ্য গ্ৰীণ ট্ৰানজিশ্যন ইনটু এন ইনক্লুচিভ ডেমক্ৰেটিক প্ৰচেছ এতিয়া গান্ধীয়ান গ্ৰাম স্বৰাজৰ কথা আমাৰ ফিলচফিটো ইয়াৰ লগত মিল হৈ থাকে ৰুৰেল ছেল্ফ ৰিলায়েন্সৰ কথা মহাত্মা গান্ধীয়ে কৈছিল মহাত্মা গান্ধীয়ে এনভিজন কৰিছিল ইণ্ডিয়ান ভিলেজেছ ছেল্ফ কণ্টেইনড ইকনমিক ইউনিটছ হিচাপে যি নেকি কেপেবল হয় মেনেজ কৰিবৰ কাৰণে তেওঁলোকৰ বেছিক নিডছটো গতিকে এগ্ৰি পি ভিটো এলাইন কৰে এই ফিলচফিটোৰ লগত
এতিয়া মাল্টি ডাইমেনশ্যনেল এনালাইচিছত যদি টপিকটো চাওঁ ছ'চিয়েল ডাইমেনশ্যনত এগ্ৰি পিভিয়ে ডাইৰেক্টলি প্লে কৰিব ভলেটাইল এগ্ৰিকালচাৰ ইনকামটো ষ্টেবিলাইজ কৰাত ৰুৰেল ইকনমিটো ভাল হ'ব ইয়াৰ পৰা পলিটিকেল ডাইমেনশ্যনত কাৰেণ্ট ছিষ্টেমটো হেভিলি ছাবচিডাইজ এগ্ৰিকালচাৰ ইলেক্ট্ৰিচিটিয়ে ক্ৰিয়েট কৰে চেলেঞ্জিং পলিটিকেল লক ইন এইটো এটা পলিটিকেল চেঞ্চিটিভ ছাবজেক্ট হয় ৰেগুলেটৰী আৰু লিগেল ডাইমেনশ্যনত যদি চাওঁ স্কেলিং এগ্ৰি পিভি ৰিকুৱায়াৰ আউটডেটেড state land use regulation. Many new laws mandate strict time-consuming bureaucratic approval to convert agricultural land into commercial energy use. ঠিক তেনেদৰে ধৰণে আমি যদি চাওঁ ইণ্টাৰনেশ্যনেল ডাইমেনশ্যনত পায়োনিয়াৰ যদি হয় লাৰ্জ স্কেল ডিচেন্ট্ৰেলাইজ এগ্ৰি পিভি মডেল ইণ্ডিয়া ষ্ট্ৰেংথেন কৰিব নিজৰ লিডাৰশ্বিপটো গোটেই গ্ল'বেল চাউথত ইকনমিক ডাইমেনশ্যনত মেক্ৰ' ইকনমিক লেভেলত ছাবষ্টিটিউটিং ইম্পৰ্টেড ফচিল ফুৱেল উইথ ডিচেন্ট্ৰেলাইজ চ'লাৰ পাৱাৰ হেল্প কৰিব ৰিডিউচ কৰিবলৈ ইণ্ডিয়াৰ কাৰেণ্ট একাউণ্ট ডেফিচিটটো লিংকেজেছ ইয়াতে দিয়া আছে NCERT UPSC চিলেবাছ ৱে ফৰৱাৰ্ডত এষ্টাব্লিছ কৰিব লাগিব ডিফাৰেঞ্চিয়েটেড ফিডছ ইন টাৰিফ ৰিষ্ট্ৰাকচাৰ কৰিব লাগিব PM কুসুম স্কিমটো পলিচি মেকাৰ্ছে ইন্ট্ৰডিউচ কৰিব লাগিব ডেডিকেটেড সাব কম্পনেণ্ট আণ্ডাৰ কম্পনেণ্ট A অফ PM কুসুম স্কেল কৰিব লাগিব সোলাৰ কম্পিটিটিভ কোঅপাৰেটিভ মডেল এটা ষ্ট্ৰিমলাইন কৰিব লাগিব লেণ্ড এণ্ড গ্ৰিড ইণ্টিগ্ৰেশ্যন ৰুল আৰু ইনভেষ্ট কৰিব লাগিব টাৰ্গেটেড এগ্ৰিকালচাৰ ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্ট ইয়াতে PYQ দিয়া আছে আমাৰ টপিকটোৰ লগত ৰিলেটেড এইবাৰ আহিছো আমাৰ নেক্সট আৰ্টিকেলটোলৈ নেক্সট আৰ্টিকেলটো হৈছে পলিটিক্স অফ ডিফেকশ্যন এণ্ড ইৰোজন অফ ডেমক্ৰেচি এই আৰ্টিকেলটো ডিছকাছ কৰিছে কি ধৰণে পলিটিকেল ডিফেকশ্যন পাৰ্টি যেতিয়া সুইচ কৰে ইলেক্টেড ৰিপ্ৰেজেণ্টেটিভসকলে সেইটোকে পলিটিকেল ডিফেকশ্যন বুলি কয় এক্ট অফ এন ইলেক্টেড ৰিপ্ৰেজেণ্টেটিভ ভলণ্টিয়াৰী যিটো পাৰ্টিৰ পৰা তেওঁ জিকি গৈছে সেই পাৰ্টিটোক গিভ আপ কৰি দিয়ে আৰু বেলেগ এটা পাৰ্টিত যোগ দিয়ে তাকে কি বুলি কয় পলিটিকেল ডিফেকশ্যন বুলি কয় গতিকে আৰ্টিকেলটো ডিছকাছ কৰিছে কি ধৰণে পলিটিকেল ডিফেকশ্যন এতিয়া কমন ফিচাৰ্ছ হৈ গৈছে ইণ্ডিয়ান পলিটিক্সৰ আৰু ই আমাৰ ডেমক্ৰেটিক ভেলিউটো উইক কৰিছে বুলি অথৰগৰাকীয়ে মেনশ্যন কৰিছে তেওঁ কৈছে যে ৰিচেণ্ট যি ডিফেকশ্যন দেখিছে ক'ত দেখা গৈছে শিৱসেনাত দেখা গৈছে ফিয়াৰ্ছ অফ চিমিলাৰ ডিফেকশ্যন সমাজবাদী পাৰ্টি আইচলেটেড ইনচিডেণ্ট নহয় এইবোৰ এতিয়া পাৰ্ট হয় লাৰ্জাৰ যি পলিটিকেল ট্ৰেণ্ড চলি আছে সেই ট্ৰেণ্ডটোত গ্ৰয়িং ইন ইণ্ডিয়া এই ট্ৰেণ্ডটো ইণ্ডিকেটছ এতিয়াৰ নহয় ডিকেটছৰ পৰা চলি আছে ডিফেকশ্যনে অফেন হেল্প কৰে পাৰ্টিজবিলাকক পাৱাৰ গেইন কৰিবৰ কাৰণে ৰেডাৰ দেন ৰিফ্লেক্টিং আইডিঅলজিকেল ডিফাৰেঞ্চেছ এতিয়া ডিফেকশ্যন কিয় হয় ডিফেকশ্যন হয় আৰ্টিকেলটোৰ মতে 18গৰাকীৰ মতে পলিটিকেল পাৰ্টিয়ে ইউজ কৰে ডিফেকশ্যনক ষ্ট্ৰেটেজি হিচাপে এক্সপাণ্ড কৰিবৰ কাৰণে তেওঁলোকৰ পলিটিকেল ইনফ্লুৱেঞ্চ উইক কৰিবৰ কাৰণে অপজিশ্যন পাৰ্টিটোক ফৰ্ম বা টপল কৰিবৰ কাৰণে গভৰ্ণমেণ্ট গিৰাবৰ কাৰণে গেইন ছাপৰ্ট ফৰ মেজৰ পলিটিকেল এজেণ্ডা আৰু লেজিছলেশ্যনৰ কাৰণে গতিকে তেওঁ আৰ্গিউ কৰিছে যে পলিটিকেল লয়েলিটি আৰু আইডিঅলজি এতিয়া ছেক্ৰিফাইচ কৰি দিয়া যায় পাৱাৰ আৰু পাৰ্চনেল গেইনৰ কাৰণে বুলি কৈছে এতিয়া লগতে তেওঁ হিষ্টৰিকেল বেকগ্ৰাউণ্ডটো উল্লেখ কৰিছে আৰ্টিকেলটো ট্ৰেছ হৈ আছে প্ৰব্লেমছ বেক ইন 1967 যেতিয়া হাৰিয়ানাৰ এজন MLA গয়ালাল তেওঁ চেঞ্জ কৰিছিল পাৰ্টিজ মাল্টিপল টাইমছ উইদিন এ ফিউ ডেজ এইটো তেতিয়াৰ পৰা ফেমাছ ফেজটো আহিলে আয়াৰাম গয়াৰাম পলিটিক্স এতিয়া চিননিমাছ হ'ল পলিটিকেল অপৰচুনিজমৰ লগত এইটোক আয়াৰাম গয়াৰামটোক মিলাই বিটুইন 1967 আৰু 71 এৰাউণ্ড 1900 কেছেছ অফ ডিফেকশ্যন ৰিপৰ্ট কৰা গ'ল এই ডিফেকশ্যনবিলাক বিশেষকৈ ডিফেকশ্যনবিলাক হোৱাৰ ফলত ইয়াৰ কজটো কি আছিল 32টা ষ্টেট গভৰ্ণমেণ্ট ফল হৈছিল আৰু 200তকৈ বেছি লেজিছলেটৰ আৰু MPয়ে ৰিচিভ কৰিছিল মিনিষ্টাৰিয়েল পজিশ্যন আফটাৰ চুইচিং চাইটছ গতিকে তেওঁলোকৰ পাৰ্চনেল গেইন হৈছিল এতিয়া গভৰ্ণমেণ্ট আৰু পলিটিকেল লিডাৰ্ছসকলৰ কি ৰোল হয় আৰ্টিকেলটোত ক্ৰিটিচাইজ কৰিছে ছাকচেছিভ গভৰ্ণমেণ্টক এনকাৰেজ কৰাৰ কাৰণে ডিফেকশ্যনক ডিউৰিং ইন্দিৰা গান্ধী এৰাত অপজিশ্যন গভৰ্ণমেণ্টছ কি কৰিছিলে গভৰ্ণমেণ্টক অফেন ডিছমিছ কৰিছিলে আৰ্টিকেল 356 ইউজ কৰি আৰু ডিফেকশ্যনক ইউজ কৰিছিল ডিষ্টেবিলাইজ কৰিবৰ কাৰণে ৰাইভেলৰক ডিউৰিং PV নাৰসিমহা ৰাও গভৰ্ণমেণ্টৰ টাইমত 1991-1996 চনলৈকে এলিগেশ্যন আছে ব্ৰাইবেৰী ইমাৰ্জ ডিউৰিং ন' কনফিডেন্স ভোট হাইলাইটিং কি ধৰণে পলিটিকেল ছাৰ্ভাইভেল চামটাইমছ ডিপেণ্ড হয় কুৱেশ্যনেবল মেথডত গতিকে 18গৰাকীয়ে আৰ্গিউ কৰিছে যে কালচাৰ অফ যিটো ডিফেকশ্যন আছে নাৰ্চাৰ্ড কৰা গৈছে ডিফাৰেণ্ট পলিটিকেল পাৰ্টিজ অভাৰ দ্য ইয়াৰ্ছত ইম্পেক্ট কি হয় ইয়াৰ ডেমক্ৰেচিৰ ওপৰত বিলিভ কৰে যে ডিফেকশ্যনে আণ্ডাৰমাইন কৰে মেণ্ডেট যি ভোটাৰ্ছসকলে যিটো বিশ্বাস কৰি ভোট দিয়ে বা ৰিজাল্টটো সেইটো
লগতে উইক কৰে ডেমক্ৰেটিক ইনষ্টিটিউচন, এনকাৰেজ কৰে কৰাপশ্যন আৰু পলিটিকেল অপৰচুনিজম, আৰু ৰিডিউচ কৰে পাব্লিক ট্ৰাষ্ট ইন ইলেক্টেড ৰিপ্ৰেজেণ্টেটিভছত। গতিকে আৰ্টিকলটোত এটা কনক্লুড কৰিছে যে ডিক্লাইন যে হৈছে পলিটিকেল এথিক্সটো, ইয়াক অকল পলিটিচিয়ান সকলক আমি ব্লেম কৰিলে নহ'ব। চিটিজেনছৰো ৰেছপনচিবিলিটি আছে ৰিজেক্ট কৰিবৰ কাৰণে এনেকুৱা ধৰণৰ পলিটিক্স যিটো বেছড অন কাষ্ট হয়, ৰিলিজিয়ন হয়, ৰিজন হয়, লেংগুৱেজ হয়, মানি হয়। ভোটাৰসকলে যেতিয়ালৈকে ডিমাণ্ড নকৰিব একাউণ্টেবিলিটি আৰু ইণ্টিগ্ৰিটি, ডিফেকশ্যন আৰু পলিটিকেল অপৰচুনিটি সদায় কণ্টিনিউ হৈ থাকিব বুলি তেওঁ কৈছে। ইয়াতে মেক্ৰ' ষ্ট্ৰেটেজি বা যিহেতু মই মেইন আৰ্গুমেণ্টটো কৈছোৱেই, এটা ছাবষ্টেঞ্চিভ পাৰ্টত যদি আমি চাওঁ, লেজিছলেটিভ ইঞ্জিনিয়াৰিং ফৰ মেজৰ ৰিফৰ্ম, প্ৰাইমেৰী আৰ্গুমেণ্ট ইমাৰ্জ হৈ আছে এমাং পলিটিকেল এনালিষ্ট ডেট sudden acceleration of split within opposition blocks is not random, appears to be linked to broader legislative design by central authorities secure কৰিবৰ কাৰণে absolute unambiguous majority required in both house of parliament to clear monumental constitutional change কৰিবৰ কাৰণে যেনেকৈ delimitation bill, one nation one election bill। গতিকে কি হৈছে এতিয়া এনেকুৱা ধৰণৰ অপজিশ্যনৰ মাজত ডিফেকশ্যন হ'বৰ কাৰণে আৰু ইয়াৰ পৰা সুবিধা পাইছে বা তেওঁলোকে সুবিধা লৈ ওলাই আহিব বিচাৰিছে। পেৰাডক্স অফ গ্ৰোথ, যেতিয়া প্ৰেগমেটিক ৰুটত যেতিয়া when a ডমিনেণ্ট পলিটিকেল পাৰ্টিয়ে বিচাৰে ৰেপিড জিঅ'গ্ৰাফিকেল এক্সপানশ্যন, তেতিয়া ফেচ কৰে প্ৰফাউণ্ড ইনিচিয়েল ইণ্টাৰনেল কণ্ট্ৰাডিকশ্যন, প্ৰেগমেটিক ৰুট আৰু ষ্ট্ৰাকচাৰেল বেকলেছ। এতিয়া absorbing defecting leaders bring immediate legislative strength, local vote banks in newer territory। এতিয়া যিজনে ডিফেক্ট হৈ আহিব তেওঁ লগতে ভোটবোৰ লৈ আহিব, মানে তেওঁ ভোট পাব নেক্সট ইলেকশ্যন যেতিয়া খেলিব। তেওঁ যিবিলাক অলৰেডি লোকে তেওঁক ভাল পায় সেই লোকসকলকো তেওঁ কি কৰিব, নতুন পাৰ্টিটোৱে সেইটো ভোটবোৰ পাব, নতুন টেৰিটৰি পাব। ষ্ট্ৰাকচাৰেল বেকলেছো থাকে। ইনফ্লাক্সটোৱে থ্ৰেটেন কৰে পাৰ্টিজ কোৰ আইডিঅলজিকেল পিউৰিটি, কাৰণ চব মিক্স আপ হৈ যায়, ক্ৰিয়েট কৰে মেচিভ ফ্ৰিকশ্যন এমং ইটছ লং টাৰ্ম গ্ৰাছ ৰুট কেডাৰ who feel sidelined by newly arriving outsiders। মেচিন ৱাশ্বিং ডিলেমা এটা আছে, অপজিশ্যন ফিগাৰসকলে স্পেচিয়েলি ফেচ কৰে ইনভেষ্টিগেশ্যন চেণ্ট্ৰেল এজেঞ্চিৰ পৰা। তাৰপিছত তেওঁলোকে যদি ডিফেকশ্যন কৰি আহে তেতিয়া তেওঁলোকে আকৌ একো প্ৰব্লেম নাথাকে। গতিকে এইবিলাক প্ৰব্লেম আছে। হিষ্টৰিকেল ইভলিউশ্যন যদি আমি এই টপিকটো চাওঁ তেন্তে আমি ষ্টাৰ্ট কৰিম যে আনচেক ফ্ল'ৰ ক্ৰছিং হৈছিল, ফেডাৰেল ইনষ্টেবিলিটি হৈছিল 67-85লৈকে। ঠিক তেনেকুৱা ধৰণে বিটুইন 67-91 নিয়েৰলি 1900 কেছেছ অফ ডিফেকশ্যন ৰেকৰ্ড কৰা গৈছিল। কনষ্টিটিউচনেল কডিফিকেশ্যন আৰু এলিমিনেশ্যন অফ স্প্লিট 85ত 52nd কনষ্টিটিউচনেল এমেণ্ডমেণ্ট আনিলে, 1985ত ইন্ট্ৰডিউচ কৰিলে 10th শিডিউল। তাৰপিছতে ডিফেকশ্যনৰ কথাটো আহিলে। মডাৰ্ণ ইৰা অফ ইঞ্জিনিয়াৰ্ড ৰেজিগনেশ্যন এণ্ড ফেকশ্যনেল ক্লেইমত ৰেজিগনেশ্যন ৰুট, ইনষ্টিড অফ ডিফেক্টিং ডাইৰেক্টলি টু আনাডাৰ পাৰ্টি, লেজিছলেটৰসকলে এতিয়া ৰিজাইন কৰিব পাৰে ফ্ৰম দেয়াৰ চিট। Fictional claim strategy, legislators break away and claim that they represent original authentic political party due to their overwhelming legislative majority। এতিয়া লজিকেল আৰু ফিলচফিকেল বেছটো যদি এই টপিকটো চাওঁ তেন্তে দেখিম থিয়ৰিটিকেল মডেল অফ ৰিপ্ৰেজেণ্টেশ্যন, ট্ৰাষ্টি মডেল। ইয়াতে এছাৰ্টছ কি কৰে যে এজন ইলেক্টেড ৰিপ্ৰেজেণ্টেটিভছে মাষ্ট ভোট একৰ্ডিং টু দেয়াৰ ইণ্ডিভিজুৱেল কনচাইন্সৰ দ্বাৰা। তেওঁলোকে যদি কিবা নতুন বস্তু আহে নিজৰ যিটো ইণ্টেলেক্ট হয়, যিটো মনৰ ভিতৰৰ যিটো কনচাইন্স হয় তাৰ পৰা ওপৰত বেছ কৰি ইলেক্টেড ৰিপ্ৰেজেণ্টেটিভসকলে ভোট কৰিব লাগে। নেশ্যনেল ইণ্টাৰেষ্টৰ ওপৰত বেছ কৰে, যদিও এইটো কণ্ট্ৰাডিক্ট হয় নিজৰ পাৰ্টি অফিচিয়েল ষ্টেণ্ডৰ। লগতে ডেলিগেট মডেল views the representative as an agent who must strictly execute the mandate of their party leadership or electorate। তেওঁলোকৰ পাৰ্টি লিডাৰে যি ক'ব সেইটোৱে কৰিব লাগিব ডেলিগেট মডেলত। 10th schedule completely enforce the delegate model, subordinating individual conscience to institutional party command। ইয়াতে এতিয়া মাল্টি ডাইমেনশ্যনেল এনালাইচিছত যদি চাওঁ, ছ'চিয়েল ডাইমেনশ্যনত ডিফেকশ্যনে চেভিয়াৰলি কি আনে, ডেমেজ কৰে পাব্লিকৰ ট্ৰাষ্টটো নাইকিয়া হৈ যায়, ভোটাৰ এপেথি থাকে পিছত। পলিটিকেল ডাইমেনশ্যনত ইমিডিয়েট কনচিকুৱেঞ্চ হয় ডিফেকশ্যনৰ কি, ডিষ্টেবিলাইজ কৰিব পাৰে এক্সিকিউটিভটো, পলিচি পেৰালাইচিছ কৰিব পাৰে। লিগেল আৰু কনষ্টিটিউচনেল ডাইমেনশ্যনত ডিফেকশ্যন পুট ইমেন্স ষ্ট্ৰেইন অন দ্য কনষ্টিটিউচনেল প্ৰিন্সিপাল অফ ছেপাৰেশ্যন অফ পাৱাৰ। কিহতো হলহান কেছতে লেণ্ডমাৰ্ক ৰুলিং হৈছিল, য'ত এষ্টাব্লিছ কৰিছিল যেতিয়া স্পীকাৰৰ ডিচিশ্যনটো ফাইনেল হয় ইট ৰিমেইনছ ফুল্লি অপেন টু জুডিচিয়েল ৰিভিউ।
Ethical dimension of trend normalize complete collapse of political morality, prioritize কৰে pursuit of ministerial office আৰু maternal gain over ideological consistency. ঠিক তেনেকুৱা ধৰণে international আৰু economic dimension আমাৰ দিয়া আছে NCERT linkages UPSC syllabus way forward আমি কি কৰিব লাগিব ইয়াৰ কাৰণে limit কৰিব লাগিব scope of party হুইপ Dinesh Goswami committee recommend কৰিছে strongly law commission 170 reportত আৰু মোৰ ৰিপৰ্টে কি কৈছে ইস্যু কৰিবৰ কাৰণে বাইণ্ডিং হুইপ মাষ্ট বি ৰেষ্ট্ৰিক্টেড হ'ব লাগে বুলি বিশেষকৈ এতিয়া ইট শুড বি ষ্ট্ৰিক্টলি কনফাইন হুইপটো কিহত কনফাইন হ'ব লাগে ভোটাৰ্ছ ডাইৰেক্টলি ইম্পেক্ট চাৰ্ভাইভেল অফ দ্য গভৰ্ণমেণ্ট তাতহে হ'ব লাগে বাকী ডিচিশ্যনবিলাক তেওঁলোকক নিজৰ লগতে দিব লাগে ন' কনফিডেন্স ম'শ্যনত যদি কণ্ট্ৰাডিক্ট কৰে তেতিয়া পানিছমেণ্ট দিব লাগে কনফিডেন্স ম'শ্যন এনেকুৱা ধৰণৰ যি খুব ইম্পৰ্টেণ্ট হয় থ্ৰিফটিং এডজুডিকেটিং অথৰিটি ডেলিগেট ডিলিটিং দ্য মাৰ্জাৰ এক্সেপশ্যন আৰু কডিফাইং ষ্ট্ৰিট এডজুডিকেশ্যন টাইমলাইন এটা PYQ দি আছে এইবাৰ আহিছো আমাৰ নেক্সট আৰ্টিকলটোলৈ নেক্সট আৰ্টিকলটো হৈছে ইৰাণ ৱাৰ আণ্ডাৰলাইনছ দ্য নিড ফৰ এ গালফ ডক্ট্ৰিন আৰ্টিকলটোত আৰ্গিউ কৰিছে অথৰগৰাকীয়ে যে ৰিচেণ্ট টেনশ্যন বিটুইন ইৰাণ আৰু ইউনাইটেড ষ্টেটছ স্পেচিয়েলি ষ্টেট অফ হাৰমুজক লৈ এই কথাষাৰ তেওঁ আৰ্গিউ কৰিছে যে যিটো টেনশ্যন হ'ল এইটো কি দেখায় কিয় ইণ্ডিয়াক এতিয়া ক্লিয়াৰ আৰু কম্প্ৰিহেনচিভ গাল্ফ ডক্ট্ৰিন লাগে সেই কথাষাৰ লং টাৰ্ম ষ্ট্ৰেটেজি ডিল কৰিবৰ কাৰণে গাল্ফ ৰিজনটো কাৰণ তাত প্ৰব্লেম হোৱাৰ লগে লগে আমাৰ ইণ্ডিয়াতো প্ৰব্লেম হৈছে ইকনমিকেলি প্ৰব্লেম হৈছে ইনফ্লেশ্যন বাঢ়িব ধৰিছে অইলৰ প্ৰাইচ বাঢ়িছে মেইন আৰ্গুমেণ্টটোত যদি তেওঁ চাবলৈ যাওঁ এই আৰ্টিকলটোত তেওঁ বিশেষকৈ কৈছে যে অলদো ইমিডিয়েট ক্ৰাইচিছ US আৰু ইৰাণৰ মাজত যদি ইজ হৈছে বা শেষ হৈছে ৰিভিল কৰে কি ধৰণে ডিপলি ইণ্ডিয়াৰ ইকনমিক আৰু চিকিউৰিটি কানেক্ট হৈ আছে গাল্ফৰ লগত যিকোনো ধৰণৰ কনফ্লিক্ট যদি গাল্ফ ৰিজনত হয় ডাইৰেক্টলি এফেক্ট কৰিব ইণ্ডিয়াক অইল প্ৰাইচত ট্ৰেড ডিছৰাপশ্যনত ইনফ্লেশ্যনত মেৰিটাইম ৰুটছত থ্ৰেট হয় কি কাৰণে গাল্ফ মেটাৰ কৰে ইণ্ডিয়াক নিয়েৰলি 10 মিলিয়ন ইণ্ডিয়ান পিপল লিভ এণ্ড ৱৰ্ক দেয়াৰ লগতে ৰিজন মেজৰলি চ'ৰ্চ হয় আমাৰ ইণ্ডিয়াৰ এনাৰ্জি ছাপ্লাই লাৰ্জ এমাউণ্ট অফ ৰেমিটেন্স তাৰ পৰা আহে আৰু ইণ্ডিয়াৰ লোকসকলে এটা ছাপৰ্ট পায় ফেমিলিবিলাকে ইণ্ডিয়ান ট্ৰেড আৰু শ্বিপিং হেভিলি ডিপেণ্ড কৰে কিহত গাল্ফ আৰু ষ্ট্ৰেট অফ হৰমুজেটোৱে ইণ্ডিয়াৰ ইকনমিক গ্ৰথ ক্ল'জলি লিংক হৈ আছে গতিকে এই ৰিজনটোৰ ষ্টেবিলিটিৰ ওপৰত গতিকে এই কানেকশ্যনবিলাক ডিষ্টাৰবেন্সেছ ইন গাল্ফে কি কৰিব পাৰে চিৰিয়াছ কনচিকুৱেঞ্চ আনিব পাৰে ইণ্ডিয়াৰ ইকনমিক আৰু চিকিউৰিটিৰ ওপৰত গতিকে নতুন এপ্ৰ'চ এটা প্ৰয়োজন আছে অথৰগৰাকীয়ে কৈছে যে ইণ্ডিয়াই ট্ৰেডিশ্যনেলি ট্ৰিট কৰি আছিল গাল্ফ কাণ্ট্ৰিবিলাকক ছেপাৰেট বাইলেটাৰেল ৰিলেশ্যনশ্বিপৰ দ্বাৰা ইনষ্টিড ইণ্ডিয়া এতিয়া কি চাব লাগে গাল্ফক এজ এ ছিংগল ষ্ট্ৰেটেজিক ৰিজন হিচাপে চাব লাগে আৰু তেনেকুৱা ধৰণে ব্ৰডাৰ পলিচি ফ্ৰেমৱৰ্ক ইণ্ডিয়াই লৈ আহিব লাগে গাল্ফ ডক্ট্ৰিনত কি ফ'কাছ কৰিব লাগে প্ৰটেক্ট কৰিব লাগে ট্ৰেড ৰুটছ এনাৰ্জি ছাপ্লাই এই গাল্ফ ডক্ট্ৰিনটোত এইবিলাক ইনক্লুড কৰিব লাগিব বিল্ডিং ৰেজিলিয়েণ্ট পৰ্টছ লজিষ্টিক নেটৱৰ্ক এনাৰ্জি ইনফ্ৰাষ্ট্ৰাকচাৰ ষ্ট্ৰেংথেন কৰিব লাগিব মেৰিটাইম চিকিউৰিটি ডিফেন্স কোঅপাৰেশ্যন এক্সপাণ্ড কৰিব লাগিব ইকনমিক টেকনলজিকেল পাৰ্টনাৰশ্বিপ প্ৰিপেয়াৰ কৰিব লাগিব ফিউচাৰ ক্ৰাইচিছৰ কাৰণে যাতে অহাৰ আগতে আমি প্ৰিপেয়াৰ হৈ থাকোঁ এতিয়া ৰিলেশ্যনশ্বিপটো বেলেঞ্চ ৱেট মেইনটেইন কৰিব পাৰিব লাগিব ইৰাণ যিহেতু ইম্পৰ্টেণ্ট হয় জিঅ'গ্ৰাফিকেল লোকেশ্যনটোৰ কাৰণে আমাৰ ইয়াক তাৰ দ্বাৰা আমি চেণ্ট্ৰেল এছিয়ালৈ লিংক কৰিব পাৰিম ইজৰাইল আমাৰ ভেলুৱেবল পাৰ্টনাৰ হয় টেকনলজি এগ্ৰিকালচাৰ ইন'ভেশ্যন চিকিউৰিটিৰ কাৰণে আৰৱৰ গাল্ফ ষ্টেটছ কি ইকনমিক এণ্ড এনাৰ্জি পাৰ্টনাৰ গতিকে বেলেঞ্চ ৰিলেশ্যন এতিয়া ইণ্ডিয়াই মানি চলিব লাগিব বা মেইনটেইন কৰিব পাৰিব লাগিব ইণ্ডিয়াই এভইড কৰিব লাগিব চুজ চাইট ইনষ্টিট পাৰ্চু কৰিব লাগিব প্ৰেগমেটিক পলিচি যিটো প্ৰটেক্ট কৰে নেশ্যনেল ইণ্টাৰেষ্টটো এতিয়া পাকিস্তানৰ ৰলটো আমি দেখিলোঁ আৰ্টিকলটো নোট কৰিছে যে পাকিস্তানে প্লে কৰিলে ভিজিবল ৰোল এটা এই ক্ৰাইচিছৰ সময়ত মিডিয়েটৰ হিচাপে কিন্তু ইণ্ডিয়াই ৰেছপণ্ড কৰিব নালাগে ইয়াক ইৰিটেশ্যন বা ৰাইভেলি দেখাই ইনষ্টিট আমি ফ'কাছ কৰিব লাগে ষ্ট্ৰেংথেন কৰিবৰ কাৰণে নিজৰ ইকনমিক আৰু ষ্ট্ৰেটেজিক এংগেজমেণ্ট গাল্ফ ৰিজনত এতিয়া এই টপিকটোৰ আমি লজিকেল আৰু হিষ্টৰিকেল ইভলিউশ্যনটো যদি চাওঁ প্ৰি ইণ্ডিপেণ্ডেন্স টু দ্য আৰ্লি কল্ড ৱাৰ এৰাত Centuries of monsoon-driven maritime trade established deep organic links between western coast of India and ports of Persian Gulf. Following independence 1947, India foreign policy approach largely shaped হৈছিল commitment to non-alignment. Support কৰিছিল pan-Arab nationalist regime such as Egypt under Gamal Abdel Nasser during a period of সময়ত formal strategic ties কিহৰ লগত হৈছিল
কনজাৰভেটিভ অইল প্ৰডিউচিং মোনাৰ্কৰ লগত 1973 অইল শ্বক খালো আমি তাৰপিছত আমি বুজি পালো যে আমি কিমান ভালনাৰেবল হয় মাইগ্ৰেশ্যন বুম হ'ল লাহেকে আমাৰ ইণ্ডিয়াৰ পৰা বাহিৰত গৈ কাম কৰিব ধৰিলে গালফত পোষ্ট কল্ড ৱাৰ ৰিএলাইনমেণ্ট হ'ল লুক ৱেষ্ট পলিচি জিঅ' পলিটিকেল শ্বক আকৌ 1991ত দেখিলো গালফ ৱাৰৰ কাৰণে কম্বাইন হৈ গ'ল উইথ ইণ্ডিয়াৰ চেভিয়াৰ ডমেষ্টিক বেলেঞ্চ অফ পেমেণ্ট ক্ৰাইচিছৰ লগত ফ'ৰ্চ কৰিলে কম্প্ৰিহেনচিভ ৰিএক্সেছমেণ্ট কৰিবৰ কাৰণে আমাৰ ফৰেন পলিচি আৰ্কিটেকচাৰটো ইণ্ডিয়াই ৰিকগনাইজ কৰিলে ডেঞ্জাৰটো কিহৰ ৰিলাইং অন পিয়ৰলি ৰিয়েক্টিভ পলিচি গতিকে অটল বিহাৰী বাজপেয়ীৰ আণ্ডাৰত ইণ্ডিয়া ফৰ্মেলি কনচেপচুৱেলাইজ কৰিলে লুক ৱেষ্ট পলিচি এক্ট ইজ এৰা আৰু ডিপ ষ্ট্ৰেটেজিক ইণ্টিগ্ৰেশ্যন আমি এতিয়া কেতিয়াৰ পৰা দেখিছো 2014 পৰা দেখিছো এক্ট ইজ পলিচি কণ্টেম্পৰেৰী এৰা ব্ৰকেন আৱে ফ্ৰম অল্ড বায়াৰ চেলাৰ পেৰাডাইগ্ৰাম এতিয়া ইণ্ডিয়া এংগেজমেণ্ট হৈ থাকে ডিফাইন কৰিবৰ কাৰণে ডিপ ইনষ্টিটিউচনেল ইণ্টিগ্ৰেশ্যন লজিকেল আৰু ফিলচফিকেল বেছটো যদি আমি ইয়াৰ চাওঁ তেন্তে ষ্ট্ৰেটেজিক ইয়াতে জিঅ' পলিটিকেল ৰিয়েলিজমৰ কথাষাৰ আহে এটা কি কয় এই পাৰ্সপেক্টিভটোৰ পৰা কি হয় ৰিকগনাইজ কৰে যে ইণ্টাৰনেশ্যনেল পলিটিক্স ফাণ্ডামেণ্টেলি ড্ৰিভেন বাই নেশ্যনেল চাৰ্ভাইভেল নিজৰ নেশ্যনখন চাৰ্ভাইভ কৰিবৰ কাৰণে ইণ্টাৰনেশ্যনেল পলিটিক্স কৰে জিঅ'গ্ৰাফি ৰিলেটিভ পাৱাৰ কেপেবিলিটিজ গতিকে দ্য এছাৰশ্যন যিটোৱে এংগেজ কৰে ৰিজনেল পাৱাৰ্ছ লাইক ইৰাণ obedience to geography reflect কৰে classic realistic logic to ideological preferences cannot override unalterable geographical realities because Iran sits as a permanent land bridge to Afghanistan গতিকে ইৰাণ আমাৰ কাৰণে বহুত ইম্পৰ্টেণ্ট হয় and resource rich Central Asia Gulf ইম্পৰ্টেণ্ট হয় গতিকে maintain stable relation with it is a structural necessity dictated কিহৰ দ্বাৰা হৈছে জিঅ'গ্ৰাফিৰ দ্বাৰা optional diplomatic favor দ্বাৰা নহয় এতিয়া মাল্টি ডাইমেনশ্যনেল এনালাইচিছত যদি এই টপিকটো চাওঁ ছ'চিয়েল ডাইমেনশ্যনত ডাইচপৰা চিকিউৰিটি কথাষাৰ আহে কাৰণ ছেফগাৰ্ড কৰিব লাগিব আমি 10 মিলিয়ন চিটিজেন তাত বসবাস কৰে ৰেমিটেন্স আমাৰ লাইফ লাইন হয় বহুতো হাউচ হোল্ডৰ কাৰণে ৰেমিটেন্স যেনেকৈ কেৰালা ইউপিৰ ৰেমিটেন্সৰ কাৰণে চলি আছে পলিটিকেলি এতিয়া ষ্ট্ৰেটেজিক ডি হাইফেনেশ্যন হ'ব লাগিব ইকুৱেল ডিষ্টেন্স মেইনটেইন কৰিব পাৰিব লাগিব বা ইকুৱেল ৰিলেশ্যন ৰাখিব পাৰিব লাগিব ইজৰাইলৰ লগত ইৰাণৰ লগত চাউদি আৰবৰ লগত লিগেলি ফ্ৰীডম অফ নেভিগেশ্যন আনক্লজ যিটো ইউনাইটেড নেশ্যন কনভেনশ্যন অন ল অফ দ্য চি আপহোল্ড কৰিব লাগিব ইণ্টাৰনেশ্যনেল মেৰিটাইম ল এগেইনষ্ট আনলফুল টেংকাৰ চেজিয়াৰ ট্ৰানজিট ব্লকেটছ এথিকেল ষ্টেটৰ ৰেছপনচিবিলিটি হয় ফুলফিল কৰিবৰ কাৰণে এথিকেল অব্লিগেশ্যন টু প্ৰটেক্ট এণ্ড এভাকুৱেট চিটিজেন যি নেকি এনেকুৱা কনফ্লিক্ট জ'নত থাকে ইকনমিক ডাইমেনশ্যনত কাৰেণ্ট একাউণ্ট ভালনাৰেবিলিটি এটা আছে মেনেজ যদি কৰা যায় এক্সপ'জিং টু ইম্পৰ্টেড ইনফ্লেশ্যন আৰু ফিজিকেল ষ্ট্ৰেন কজ বাই ভলেটাইল ব্ৰেণ্ড কুড প্ৰাইচেছ এতিয়া এনচিআৰটি লিংকেজেছ দিয়া আছে UPSC চিলেবাছ দিয়া আছে ইনষ্টিটিউচনেলাইজ কৰিব লাগিব সলিউশ্যন অফ ফৰ্মেল গাল্ফ ডক্ট্ৰিন আমি আনিব লাগিব এক্সিলাৰেট কৰিব লাগিব ষ্ট্ৰেটেজিক কানেক্টিভিটি আৰ্কিটেকচাৰ চাবাহাৰ পৰ্ট এক্সপানশ্যন কৰিব লাগিব আমি সেইটো কমপ্লিট কৰিব লাগিব ইণ্টাৰনেশ্যনেল নৰ্থ চাউথ কৰিডৰ হৈ গ'ল তাৰপিছত IMEC এইবিলাক আমি কি কৰিব লাগিব হাৰ্মনাইজ কৰিব লাগিব বনাব লাগিব ইণ্টাৰনেশ্যনেল নৰ্থ চাউথ ট্ৰান্সপৰ্ট কৰিডৰ লগতে ইণ্ডিয়ান মিডল ইষ্ট ইউৰোপ ইকনমিক কৰিডৰ লগতে এক্সপাণ্ড কৰিব লাগিব এনাৰ্জি চিকিউৰিটি বুফে আৰু ষ্ট্ৰেংথেন কৰিব লাগিব ৱেষ্টাৰ্ণ ইণ্ডিয়ান অ'চেন মেৰিটাইম প্ৰেজেন্স PYQ দিয়া আছে আজিৰ আমাৰ শেষৰ আৰ্টিকলটো হৈছে ইন টাইম অফ ডিষ্ট্ৰাষ্ট কনষ্টিটিউশ্যনছ প্ৰমিছ অফ ফ্ৰেটাৰ্নিটি মেটাৰ্ছ মোৰ দেন এভাৰ এই আৰ্টিকলটোত আৰ্গিউ কৰিছে যে ফ্ৰেটাৰ্নিটি তাৰ মানে কি ব্ৰাদাৰহুড মিউচুৱেল ৰেচপেক্ট ছ'চিয়েল হাৰ্মনি ভাইচাৰা ফ্ৰেটাৰ্নিটি মানে ছ'চিয়েল ব্ৰাদাৰহুড এতিয়া ইয়াক কি কৈছে অথৰগৰাকীয়ে কৈছে যে ফ্ৰেটাৰ্নিটি মোৰ নেগলেক্টেড হৈ থাকে মষ্টলি নেগলেক্ট কৰা যায় ইয়াত কিন্তু মষ্ট ইম্পৰ্টেণ্ট হয় মষ্ট ইম্পৰ্টেণ্ট ভেলু কাৰ হয় ইণ্ডিয়ান কনষ্টিটিউশ্যনৰ যেতিয়া আমি বিশেষকৈ কিহৰ বিষয়ে বেছিকৈ পাতো জাষ্টিচ লিবাৰ্টি ইকুৱেলিটি এতিয়া এইবোৰে এটেনশ্যন পায় এই ভেলুকেইটাই কিন্তু ফ্ৰেটাৰ্নিটি কিহৰ আটাইতকৈ বেছি এচেঞ্চিয়েল হয় কাৰণ ই বাইণ্ড কৰি ৰাখে চিটিজেনসকলক একেলগে থাকিবলৈ আৰু কনষ্টিটিউচনেল ভেলুক মিনিংফুল দিয়ে ফ্ৰেটাৰ্নিটি মেটাৰ্ছ কিয় হয় কাৰণ কনষ্টিটিউশ্যনৰ প্ৰিএম্বলত ইনক্লুড আছে 4টা কিউ আইডিয়া সেইকেইটা কি হৈছে জাষ্টিচ লিবাৰ্টি ইকুৱেলিটি ফ্ৰেটাৰ্নিটি একৰ্ডিং টু দ্য অথৰিটি লিবাৰ্টি আৰু ইকুৱেলিটিয়ে ডিফাইন কৰে ৰিলেশ্যনশ্বিপ বিটুইন চিটিজেন আৰু ষ্টেট কিন্তু ফ্ৰেটাৰ্নিটিয়ে ডিফাইন কৰে ৰিলেশ্যনশ্বিপ এমং চিটিজেনছ দেমছেল্ফ গতিকে উইদাউট মিউচুৱেল ট্ৰাষ্ট আৰু ৰেচপেক্ট ছ'চাইটি এতিয়া ডিভাইড হৈ যাব হষ্টাইল হৈ যাব
ডক্টৰ বি আৰ আম্বেদকাৰৰ ভিউটো তেওঁ ইয়াতে উল্লেখ কৰিছে 18গৰাকীয়ে ৰিকল কৰিছে আম্বেদকাৰৰ ফাইনেল স্পীচটো কনষ্টিটিউচনেল এছেম্বলি যি 1949ত দিছিলে আম্বেদকাৰে ৱাৰ্ণ কৰিছিল লিবাৰ্টি আৰু ইকুৱেলিটিয়ে ছাৰ্ভাইভ কৰিব নোৱাৰে উইদাউট ফ্ৰেটাৰ্নিটি বুলি গতিকে ইণ্ডিয়ানছে মাষ্ট see one another as fellow citizen rather than through lens of caste, religion আৰু other division গতিকে ফ্ৰেটাৰ্নিটি কি নহয় ইজ অট'মেটিক নহয় কনচিয়াছলি আমি বিল্ড কৰিব লাগিব মেইনটেইন কৰিব লাগিব যিহেতু ছ'চাইটিত ডিষ্ট্ৰাষ্ট বাঢ়িব ধৰিছে ট্ৰাষ্ট নাইকিয়া হৈছে আৰ্টিকেলটো নোট কৰিছে যে ডেছপাইট টেকনলজিকেল কানেক্টিভিটি ছ'চাইটি এতিয়া পলাৰাইজড হৈছে বেছিকৈ পলিটিকেল আৰু ৰিলিজিয়াছ ডিভিজন বহুত বেছি দেখোঁ হেটফিল পাব্লিক ডিছক'ৰ্চ স্প্ৰেড হৈছে পিপল আৰ লুজিং ট্ৰাষ্ট ইন ওৱান আনাডাৰ আৰু ইনষ্টিটিউশ্যনত গতিকে ট্ৰাষ্টটো এচেঞ্চিয়েল হয় ডেমক্ৰেচি ইকনমিক গ্ৰথৰ কাৰণে ডেমক্ৰেচিৰ কাৰণে ছ'চিয়েল ষ্টেবিলিটিৰ কাৰণে গতিকে ট্ৰাষ্ট যেতিয়া ডিক্লাইন হয় লয়ে অকল ৰিপেয়াৰ কৰিব নোৱাৰে আমাৰ ছ'চিয়েল ৰিলেশ্যনশ্বিপটো বুলি 18গৰাকীয়ে মেনশ্যন কৰিছে এতিয়া ফ্ৰেটাৰ্নিটি ল কেনেকৈ ক্ৰিয়েট কৰিব কনষ্টিটিউশ্যন আৰু ক্ৰিমিনেল লয়ে প্ৰটেক্ট কৰে ইকুৱেলিটি আৰু পানিছ কৰে ডিছক্ৰিমিনেশ্যন তেওঁলোকে এইয়ে ছেফগাৰ্ড কৰে ৰিলিজিয়াছ ফ্ৰীডম প্ৰটেক্ট কৰে মাইনৰিটি ৰাইটছ পানিছ কৰে হেট ক্ৰাইম আৰু ভাইলেঞ্চ তথাপিতো 18গৰাকীয়ে আৰ্গিউ কৰিছে যে কোৰ্টছ আৰু লয়ে প্ৰিভেণ্ট কৰিব পাৰে হেট্ৰেট কিন্তু কেনট ক্ৰিয়েট ফ্ৰেণ্ডশ্বিপ ট্ৰাষ্ট বা মিউচুৱেল ৰেচপেক্ট গতিকে ফ্ৰেটাৰ্নিটি মাষ্ট কাম ফ্ৰম ছ'চাইটি ইট চেল্ফ বুলি 18গৰাকীয়ে এটা উল্লেখ কৰিছে ইকনমিক ইম্পেক্ট অফ ছ'চিয়েল ডিভিজন আছে আৰ্টিকেলটোত হাইলাইট কৰিছে ছ'চিয়েল কনফ্লিক্টে ইকনমিক কনচিকুৱেঞ্চ কেনেকৈ আছে ভাইলেঞ্চ আৰু কমিউনেল টেনশ্যনছে ডিছকাৰেজ কৰে ইনভেষ্টমেণ্টক বিজনেছ কি হৈ যায় ৰিলাক্টেণ্ট হৈ যায় ইনভেষ্ট কৰিব নিবিচাৰে আনষ্টেবল ৰিজনত লং টাৰ্ম ছ'চিয়েল আনৰেষ্টে শ্ল' ডাউন কৰিব পাৰে ইকনমিক গ্ৰথ এক্সাম্পল দিছে পাঞ্জাৱৰ কথা কাৰেণ্ট কনচাৰ্ণটো এতিয়া কি আছে লিঞ্চিং ইনচিডেণ্ট দেখোঁ হেট স্পীচ দেখোঁ ৰিলিজিয়াছ পলাৰাইজেশ্যন দেখোঁ ইনক্ৰিজ ছ'চিয়েল ছাছপিচিয়ন এমং কমিউনিটিজ গতিকে এনেকুৱা ধৰণৰ ডেভেলপমেণ্টটোৱে উইক কৰে আমাৰ স্পিৰিট অফ ফেটাৰ্নিটি যি নেকি কনষ্টিটিউশ্যনত আছে গতিকে আৰ্টিকেলটো কনক্লুড কৰিছে যে ইণ্ডিয়াই ছাৰ্ভাইভ বা এচিভ কৰিব নোৱাৰিব আমাৰ বিকশিত ভাৰতৰ গ'লটো উইদাউট ষ্ট্ৰেংথেনিং ফেটাৰ্নিটি বুলি তেওঁ মেনশ্যন কৰিছে কাৰণ ফেটাৰ্নিটি থাকিলেহে আমাৰ ইকনমিও ভাল হৈ থাকিব ছ'চাইটি ভাল হৈ থাকিব পেৰাডক্স অফ লত কি কৈছে State cannot legislative affection. No courts can issue a writ mandating mutual respect. No government spending program can automatically generate civic trust. However, state is not a helpless bystander. While law cannot create fraternity from scratch, it has a strict duty to prevent this systematic destruction by evenly enforcing protection against hatred, intimidation, or targeted violence. আমি এই টপিকটোৰ হিষ্টৰিকেল ইভলিউশ্যনটো যদি চাওঁ প্ৰি ইণ্ডিপেণ্ডেঞ্চ এৰাত ফাউণ্ডেশ্যনৰ ডিপ ফল্টাইণ্ড আছিল ৰুটছ অফ ফেটাৰ্নিটি ডুৱেলিষ্টিক হয় ফিলচফিকেলি ড্ৰছ ফ্ৰম দ্য কাণ্ট্ৰিজ চিনক্ৰেটিক কালচাৰেল ট্ৰেডিশ্যন যেনেকৈ ভক্তি চুফি মুভমেণ্টৰ পৰা আহিছে য'ত এডভকেট কৰে স্পিৰিচুৱেল ইকুৱেলিটি আৰু ব্ৰাদাৰহুড এজ ৱেল এজ ইগালিটেৰিয়ান আইডিয়েলছ আহিছে ফ্ৰেঞ্চ ৰিভলিউশ্যনৰ পৰা তথাপিতো ব্ৰিটিছ কলনিয়েল গভৰ্ণেন্সে ডেলিবাৰেটলি ৱেপেনাইজ কৰিছিল ছ'চিয়েল ক্লিভেজ থ্ৰু পলিচিজ লাইক কমিউনেল এৱাৰ্ড কনষ্টিটিউচনেল এছেম্বলি আহিলে য'ত নেকি আমাৰ ড্ৰাফ্ট যেতিয়া কৰিছিল কনষ্টিটিউচন ইনক্লুশ্যন অফ ফ্ৰেটাৰ্নিটি ৱাজ ডেলিবাৰেট প্ৰটেক্টিভ মেজাৰ্ছ ৰেডাৰ দেন আফটাৰ থট ডক্টৰ বি আৰ আম্বেদকাৰে আৰ্গিউ কৰিছিল পলিটিকেল ডেমক্ৰেচি কুড নট ছাকচিড অন এ ডিছফাংচনেল ছ'চিয়েল ফাউণ্ডেশ্যনত গতিকে ফ্ৰেটাৰ্নিটি ইম্পৰ্টেঞ্চ আছিল পোষ্ট ইণ্ডিপেণ্ডেঞ্চ এৰাত বিল্ডিং এ ষ্টেট ভাৰ্চেছ বিল্ডিং এ নেশ্যন আৰ্লি ডিকেডছত ইণ্ডিয়ান ৰিপাব্লিকে ফ'কাছ হেভিলি কৰিছিল ষ্টেট বিল্ডিঙত ঠিক তেনেকুৱা ধৰণে ষ্ট্ৰাকচাৰেল ছ'চিয়েল হাইৰাৰ্কি ৰিমেইন লাৰ্জলি ইনটেক্ট আৰু এতিয়া ডিজিটেল ইক' চেম্বাৰ্ছ আৰু মডাৰ্ণ ডিছকানেক্টৰ আহিছে মাল্টি ডাইমেনশ্যনেল এনালাইচিছ ছ'চিয়েল ডাইমেনশ্যনত পাৰ্চিষ্টেণ্ট অফ ষ্ট্ৰাটিফিকেশ্যন যদি আমাৰ ব্ৰাদাৰহুডটো নাথাকে তাতে আমাৰ কমিউনেল টেনশ্যন হ'ব ট্ৰাইবেল ডিজিটেল ট্ৰাইবেলিজম এলগৰিথমে ছ'চিয়েল মিডিয়া প্লেটফৰ্মে অফেন মনিটাইজ কৰে আউটৰেজ ট্ৰেপিং ইউজাৰ্ছ আইডিঅলজিকেল ইক' চেম্বাৰ্ছ পলিটিকেল ডাইমেনশ্যনত ইলেক্টৰেল মেজৰিটিয়ানিজম শ্বৰ্ট টাৰ্ম পলিটিকেল ষ্ট্ৰেটেজিয়ে ফ্ৰিকুৱেণ্টলি ৰিলাই হয় পলাৰাইজিং ছ'চিয়েল আইডেণ্টিটিজ কুইক ইলেক্টৰেল গেইনছৰ কাৰণে ইৰ'শ্যন অফ নুৱান্স ডিবেট ঠিক তেনেকুৱা ধৰণে ইকনমিক আৰু এথিকেল ডাইমেনশ্যন আমাৰ মেনশ্যন কৰা আছে NCERT লিংকেজেছ UPSC চিলেবাছ ৱে ফৰৱাৰ্ডত ষ্ট্ৰিক্ট আৰু ইউনিফৰ্ম এনফৰ্চমেণ্ট অফ ল হ'ব লাগিব জিৰ' টলাৰেঞ্চ পলিচি ফৰ হেড ক্ৰাইমছৰ কাৰণে আনিব লাগিব জুডিচিয়েল ফাষ্ট ট্ৰেকিং হ'ব লাগিব পুলিচ ৰিফৰ্ম হ'ব লাগিব ৰিভাইটেলাইজ কৰিব লাগিব ইনষ্টিটিউচনেল চিভিক ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰমোট কৰিব লাগিব ডিজিটেল আমাৰ ৰেছপনচিবিলিটি আৰু এডুকেশ্যন
কি কৰিব লাগিব এডুকেট কৰিব লাগিব কালচাৰেল ইণ্টাৰভেনশ্যন এডুকেশ্যনেল আৰু কালচাৰেল ইণ্টাৰভেনশ্যন আনিব লাগিব PYQ দিয়া আছে আজিলৈ আমাৰ এডিটৰিয়েল এনালাইচিছ ইমানেই আছিল এনেকুৱা ধৰণৰ ভিডিঅ' চাই থাকিবৰ কাৰণে আপোনালোকে আমাৰ চেনেলটো ফ'ল' কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব ধন্যবাদ